মই আজিলৈকে আবেগৰ বশৱৰ্তী হৈ একো কাম কৰা নাই। মই সদায় নিজৰ বিবেকটো সুধি চাওঁ যে কামটো কৰিলে ভাল হ'ব নে নহ'ব। লৈ যোৱা একেবাৰে থৈ দিয়া কাষৰতে মোৰ চকু পানী বৰ কম ওলায়। মোৰ প্ৰব্লেমটো এইটো যে মোৰ অকণমান খংটো বেছি আৰু চকু পানীটো কম। আল ফুল মৰমেৰে কতো দুখ নোপোৱাকে দিলো মোৰ হিয়া তোমাক নজনাকে নজনাকে। ছ'চিয়েল মিডিয়াত আপুনি হৈচৈ হৈ থাকিব লাগিব, আপুনি ছ'চিয়েল মিডিয়াত থাকিব লাগিব। আপুনি যদি জীয়াই থাকে তেতিয়াহ'লে হাৰ্টবিটটো সদায় এনেকুৱা হৈ থাকেতো, যদি ফ্লেট হাৰ্টবিট হয় আপুনি জীয়াই নাথাকিব। ইমানখিনি কম কাম কৰাতে যদি অসমৰ ৰাইজে যিহেতু মোক ইমান আশীৰ্বাদ আৰু মৰম দিছে, গতিকে সুযোগ পালে হয়তো আৰু গাম। মোক লৈ যিসকলে মিম বনাইছে বা ভালকৈ কৈছে বা বেয়াকৈ কৈছে, যেতিয়ালৈকে অভিধানৰ বাহিৰৰ শব্দ ব্যৱহাৰ নকৰে তেতিয়ালৈকে কোনো প্ৰব্লেম নাই। এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে অসম চলচ্চিত্ৰ বিত্ত আৰু উন্নয়ন নিগমৰ অধ্যক্ষ সীমান্ত শেখৰ ডাঙৰীয়া। কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। সীমান্ত, এটা টাইম এটোলৈ আপোনাক স্বাগতম জনাইছোঁ। ধন্যবাদ। সংগীতৰ লগত জড়িত আছিল, হঠাৎ আপুনি চিনেমা চলচ্চিত্ৰৰ লগত জড়িত হ'ল, কাম কাজ কেনেধৰণে আগবঢ়াই নিছে? চাওক, সংগীত আৰু চলচ্চিত্ৰ মই নাভাবোঁ যে বেলেগ বেলেগ বস্তু, একেটা মুদ্ৰাৰ ইপিঠি সিপিঠি আচলতে সংগীত আৰু চলচ্চিত্ৰ সংলগ্ন হৈ আছে গোটেই। আমি চেষ্টা কৰিছোঁ যে অসমীয়া চলচ্চিত্ৰ জগতখনক এটা ডেভেলপমেণ্ট মোডত নিব লাগিলে আমি এটা নেটৱৰ্কিং ক্ৰিয়েট কৰিব লাগিব, য'ত যিসকল সফল চিনেমা উদ্যোগ আছে, যেনেকৈ ধৰক আমি বলিউডৰ ইণ্ডাষ্ট্ৰীটো ধৰক বা ছাউথ ইণ্ডিয়াৰ যিটো ইণ্ডাষ্ট্ৰী হওক বা পাঞ্জাৱৰে হওক বা বেংগলৰে হওক, তেখেতসকলৰ যিসকলে কাম কৰি আছে ভাল লেভেলত, তেখেতসকলক আমাৰ লগত আমাৰ যিখিনি ভাল কাম কৰিছে চবৰ লগতে কানেক্ট কৰিব লাগিব। তেতিয়া এটা এক্সচেঞ্জেছ হ'ব এটা, আৰু সেই এক্সচেঞ্জৰ পৰা আমি আৰু যথেষ্টখিনি কাম কৰি আগবাঢ়ি যাব পাৰিম। অসমত নতুনকৈ আৰু চিনেমা হল খোলাৰ ক্ষেত্ৰত কিবা পৰিকল্পনা কৰিছে? চ' মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যথেষ্টখিনি আমাক উৎসাহ দিছে। তেখেতৰ যি এক পৰিকল্পনা আছে অসমীয়া চলচ্চিত্ৰ জগতখনক এক বিশেষভাৱে আগবঢ়াই লৈ যাবলৈ, তাক তেখেতৰ নিৰ্দেশক্ৰমে আমি আগবঢ়াই লৈ যাবৰ কাৰণে সদায় আমি চেষ্টা কৰি আছোঁ যে আগন্তুক সময়ত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই 200টা চিনেমা হলৰ এক আঁচনি তেখেতে গ্ৰহণ কৰিম বুলি মানে যুগুত কৰি উলিয়াইছে। তেখেতে আমাক নিৰ্দেশ দিছে যে এই আঁচনিখন যুগুত কৰাত যাতে আমি গোটেই ডেটাখিনি কালেক্ট কৰিব পাৰোঁ, কানেক্ট কৰিব পাৰোঁ, আমি যিসকলে নতুন চিনেমা হল খুলিবলৈ আহিব বিচাৰিছে বা পূৰ্ণ যিবোৰ চিনেমা হল অলৰেডি বন্ধ হৈ গৈছে, যদি নতুনকৈ আকৌ তাক পুনৰ্জীৱিত কৰাৰ কিবা পৰিকল্পনা আছে তেখেতসকলে আমাৰ ওচৰলৈ আহক, সেই অনুযায়ী আমি এক এডভাৰ্টাইজমেণ্ট দিছিলোঁ আৰু আমাৰ ওচৰত যথেষ্টখিনি এপ্লিকেশ্যন পৰিছে। গতিকে আগন্তুক সময়ত আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত কথা পাতি আৰু আমাৰ যি সাংস্কৃতিক পৰিকল্পনা বিভাগৰ মন্ত্ৰী বিমল বৰা ডাঙৰীয়া আছে তেখেতৰ লগতো তেখেতৰ মাৰ্গদৰ্শন লৈ পেলাই আমি আগবাঢ়ি যাম। দেখা গৈছে যে আপুনি দায়িত্ব লোৱাৰ পিছত সম্পূৰ্ণৰূপে আপুনি আনুষ্ঠানিকভাৱে অনুষ্ঠান কৰাৰ পৰা সম্পূৰ্ণৰূপে আঁতৰি আহিছে আৰু ইমানেই আপুনি বহুত বেছি ব্যস্ত হৈছে যে এতিয়া সংগীতৰ আপোনাৰ যাত্ৰাত সময়ো আপুনি দিব পৰা নাই। সীমান্ত শেখৰ বুলি ক'লে আপোনাৰ শত্ৰুৱেও এই কথা স্বীকাৰ কৰিব যে সীমান্ত শেখৰৰ ভইচ শুনিলে কোনে আৰু থিৰ থাকিব নোৱাৰে, পিছলৈ কি কি ভাবিছে, ইয়াতে আপোনাৰ এই যাত্ৰা স্থবিৰ হৈ যাব নে আগবঢ়াই লৈ যাব? মই আপোনাক ধন্যবাদ দিছোঁ, আপুনি ইমান ধুনীয়াকৈ মোক এটা উপমা দিছে, মই নাজানো মই ইমানখিনি যোগ্য হয় নে নহয়। নিশ্চয়কৈ ধৰক যেতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে অসমৰ ৰাইজে আৰু মোৰ দলে ভাৰতীয় জনতা পাৰ্টীৰ সমূহ কৰ্মকৰ্তাই আৰু মোক যি দায়িত্ব দিছে সেই দায়িত্বটো মই ব্যক্তিগত চিন্তাৰ বা ব্যক্তিগতৰ চিন্তাৰ পৰা মুক্ত হৈ মই দায়িত্বটো পালন কৰিব লাগিব। যেতিয়ালৈকে এই দায়িত্ব মোৰ হাতত আছে মই সম্পূৰ্ণৰূপে দায়িত্ব পালন কৰি যাম। যিদিনাই মই দেখা পাম যে মোৰ দায়িত্ব আজি সম্পূৰ্ণ হ'ল সিদিনা হয়তো মই আৰু ব্যক্তিগত মোৰ গানৰ লগত মই জড়িত হৈ থাকিম। সদ্যহতে দুই এটা গান মই ৰেকৰ্ড কৰিছোঁ কিন্তু মঞ্চৰ পৰা মই অকণমান আঁতৰি থাকিম বুলি ভাবিছোঁ, কিয়নো মঞ্চৰ লগত মই যেতিয়া জড়িত হওঁ মই তাক ব্যক্তিগতভাৱে জড়িত হৈ থাকোঁ, যাতে অসমৰ বিভিন্ন মঞ্চবিলাকৰ লগত মই জড়িত হৈ থাকোঁ তেতিয়া, গতিকে মই ভাবিছোঁ এইকেইদিন অকণমান মই তাৰ পৰা বিৰতি ল'ম আৰু যি অসমীয়া অসম চলচ্চিত্ৰ বিত্ত উন্নয়ন নিগমৰ যি দায়িত্ব মোক দিছে সেই দায়িত্বটো মই সম্পূৰ্ণ আৰু সুচাৰুৰূপে যাতে পালন কৰি যাব পাৰোঁ
যিদিনা সেই দায়িত্ব পৰা অব্যাহতি ল'ম মই আকৌ মোৰ নিজৰ আপোনাৰ ইমান ধুনীয়া সুমধুৰ কণ্ঠ আছে কিন্তু সমান্তৰালভাৱে যদি চোৱা যায় সীমান্ত শেখৰ ধুনীয়া কণ্ঠ আৰু বিতৰ্ক যেন একেটা মুদ্ৰাৰ ইপিঠি সিপিঠি আপুনি কথা ক'লে ইমান বিতৰ্ক হয় কিয় আচলতে বিতৰ্কটো মই নকৰোঁ কেতিয়াও বা মোৰ তেনেকুৱা কোনো ইণ্টেনশ্যনো নাই যে তেনেকুৱা কিবা বিতৰ্ক হওক কিন্তু মই কিছুমান কথা খুব কৈ পাওঁ কেতিয়াবা চিধাকৈ কৈ পাওঁ হয়তো মই ঘূৰাই পকাই ক'ব নাজানো কথাটো খুব চিধা হৈ যায় এতিয়া অলপ শিকিছোঁ ঘূৰাই পকাই ক'বলৈ যাতে কণ্ট্ৰভাৰ্চি অলপ কম হয় কিন্তু মই সাধাৰণতে যিখিনি কথা কওঁ মই মনৰ পৰা কওঁ যে হয় এইটো কথা এনেকুৱা হ'ব লাগে আৰু কেতিয়াবা মোৰ কওঁতে ভুল হৈ যায় আচলতে কাৰণ আমি খুব মই খুব ভাল বক্তা নহয় কেতিয়াবা মই মনেৰে ভাবোঁ কিবা এটা কওঁতে অৰ্থটো বেলেগ ওলাগে সেই ক্ষেত্ৰত কিছুমান অনাহক বিতৰ্কৰ সৃষ্টি হয় গতিকে পিছত সেই বস্তুবোৰ বুজি পোৱা যায় বা বুজি পায় অসমৰ ৰাইজে যথেষ্টখিনি মৰম দিছে আৰু চাওক বিতৰ্কই কেতিয়াবা আপোনাক অকণমান আগবাঢ়ি যোৱাত সহায়ো কৰে যেনেকৈ ধৰক আগুৱাই যাবলৈ তেল লাগে গাড়ীত মই যেতিয়া সমালোচনা যেতিয়া মোৰ হয় যেতিয়া তাক যোগাত্মক সমালোচনা হয় বা ধনাত্মক সমালোচনা হয় ইতিবাচক সমালোচনা হয় সেয়া মোৰ কাৰণে সদায় মই আগবাঢ়ি যোৱাৰ ফিউল বুলিয়ে ভাবোঁ তেল বুলিয়ে ভাবোঁ আৰু ইন্ধন বুলি ভাবোঁ মই যদি কওঁ যে সীমান্ত শেখৰ বহুত বেছি আৱেগিক নেকি আৰু সেই আৱেগটোৰ কাৰণে কেতিয়াবা কিছুমান মানে নক'বলগীয়া কথাও কৈ দিয়ে কিছুমান নকৰিবলগীয়া কামো কৰি দিয়ে যাক লৈ বিতৰ্ক হয় মই আজিলৈকে আৱেগৰ বশৱৰ্তী হৈ একো কাম কৰা নাই মই খুব মই সদায় নিজৰ বিবেকটো সুধি চাওঁ যে কামটো কৰিলে ভাল হ'ব নে নহ'ব আমি দেখোঁ যে আৱেগক অগ্ৰাধিকাৰ দিয়াৰ ফলত বহুতকেইজন ব্যক্তিৰ জীৱনত বহুত অসুবিধাৰ সৃষ্টি হৈছে আৰু যেতিয়া আপুনি কিবা ৰাইজৰ কাম বুলি কৰিম বুলি ওলাই আহে যেতিয়া আপোনাৰ ওপৰত দায়িত্ব থাকে আপুনি সদায় বিবেকক অগ্ৰাধিকাৰ দি কামটো কৰিব লাগিব চিন্তা কৰিব লাগিব যে এই কামটো কৰিলে বা এষাৰ কথা ক'লে ৰাইজৰ প্ৰথম ভাল হ'ব লাগিব যদি ৰাইজৰ প্ৰথম বেয়াই হয় তেতিয়াহ'লে আপুনি সেই কামটোৰ পৰা সদায় বিৰত থকাটো ভাল এই যে ছ'চিয়েল মিডিয়াত যে আপুনি কথা ক'লেই ট্ৰল কৰে আপুনি নিশ্চয় দেখে যে খুব ট্ৰল হয় আপুনি কিবা কৰিলে কথা ক'লেই খুব মিমছ কিছুমান বনাই দিয়ে খুব ট্ৰল কৰে আপুনি নিশ্চয় দেখে মই দেখোঁ এইবোৰ ভালো পাওঁ মই মোৰ চাওক আপুনি কাকো কথা কোৱাৰ পৰা ৰখাব নোৱাৰে সকলোৰে নিজৰ নিজৰ অধিকাৰ আছে নিজৰ নিজৰ চিন্তা আছে ডেফিনেটলি ক'ব আপুনি এনেকৈ কেনেকৈ ৰখাব যে এইটো নক'ব এইটো নহ'ব চাওক যিসকলে আপোনাক সমালোচনা কৰে তেওঁসকলেও আপোনাক কিন্তু বেয়া নাপায় ভাল পায় কিবা এটা কৰে হয়তো সেইটো বস্তু কামটো ভাল নালাগিব পাৰে যে বা তেওঁৰ দৃষ্টিত মই কৰা কামটো হয়তো সম্পূৰ্ণৰূপে তাৰ কিয় কৰিলোঁ বা কাৰণটো কি বা তাৰ এটা উদ্দেশ্য থাকিব পাৰে ভাল উদ্দেশ্য সেই উদ্দেশ্যটো নজনাকৈ হয়তো তেখেতে ভুল ভাবিব পাৰে আৰু তেনেক্ষেত্ৰত মোক ক'ব পাৰে দুষাৰ কথা কিন্তু মই তেনেকুৱা দেখিছোঁ যে জনাৰ পিছত কিন্তু সেইজন ব্যক্তিয়ে মোক কৈ যায় ঠিক আছে এইটো চাগে আমি ভুলকৈ বুজিলোঁ গতিকে ছ'চিয়েল মিডিয়াত আপুনি হৈচৈ হৈ থাকিব লাগিব আপুনি ছ'চিয়েল মিডিয়াত থাকিব লাগিব চাওক আপুনি যদি জীয়াই থাকে তেতিয়াহ'লে হাৰ্টবিটটো সদায় এনেকুৱা হৈ থাকেতো যদি ফ্লেট হাৰ্টবিট হয় আপুনি জীয়াই নাথাকিব গতিকে মই মোক লৈ যিসকলে মিম বনাইছে বা ভালকৈ কৈছে বা বেয়াকৈ কৈছে যেতিয়ালৈকে অভিধানৰ বাহিৰৰ শব্দ ব্যৱহাৰ নকৰে তেতিয়ালৈকে কোনো প্ৰব্লেম ইমানখিনি কম কাম কৰাতে যদি অসমৰ ৰাইজে যিহেতু মোক ইমান আশীৰ্বাদ আৰু মৰম দিছে গতিকে সুযোগ পালে হয়তো আৰু কাম ওলাই আহিছে বহুত ভাল ভাল গীতো গাইছে সেইসকলৰ মাজত কি দেখিছে আপুনি যে সেইসকলক লৈ কেনেধৰণৰ আশা কৰা যায় মই সেইসকলৰ এটা বস্তু দেখিছোঁ এইটো হৈছে অসীম সম্ভাৱনীয় এটা দেখিছোঁ ইমেন্স পচিবিলিটিজ বুলি কয় সেইটো মই দেখা পাইছোঁ নতুন নতুন বহুতকেইজন ছিংগাৰ আহিছে বহুতকেইজন কম্প'জাৰ আহিছে ইমান ধুনীয়া ধুনীয়া গান বনাইছে মই নিজে তেহেঁতৰ গান গাইড মই শুনি শুনি কৈ থাকোঁ কিন্তু এতিয়া আমাৰ এটা কৰণীয় আছে যে তেখেতসকলে নতুনকৈ ওলাই আহিছে কাৰণে তেখেতসকলক ৰাস্তাটো সঠিক দেখাব লাগিব অগ্ৰজসকলে দেখাব লাগিব মই অগ্ৰজসকলক অনুৰোধ কৰাইছোঁ অনুজসকলক আগবঢ়াই লৈ আহক ইটছ এ প্ৰচেছ কণ্টিনিউচ প্ৰচেছ যেনেকৈ ৰথৰ চকা ঘূৰি থাকে অসমীয়া কলা সংস্কৃতিৰ চকাটো ঘূৰি থাকিব লাগিব গতিকে তলত থকাটো ওপৰলৈ আহিব লাগিব ওপৰত থকাটো তললৈ যাবই লাগিব তেতিয়াহে চকা ঘূৰিব গতিকে আপুনি সদায় ওপৰতে থাকিব এইটো নহ'ব আপুনি তললৈ যাব লাগিব তলৰ পৰা আকৌ ওপৰলৈ উঠিব লাগিব তলত থকাজন আকৌ ওপৰলৈ উঠিব লাগিব নহয় জানো চকাটোৰ তল আৰু ওপৰটো সদায় বেলেগ হৈ থাকে
যদি ওপৰটো ওপৰতে থাকে তলৰটো তলত থাকে তেতিয়া চকাটো নুঘূৰিব নহয়, তেতিয়া ৰথখন আগনাবাঢ়িব। তেতিয়া অসমীয়া কলা সংস্কৃতি আগবঢ়াই লৈ যাবলৈ ওপৰত থকাজনে দিন তললৈ যাব লাগিব, তলত থকাজনে দিন ওপৰলৈ আহিবই লাগিব, গতিকে ৰথৰ চকা ঘূৰিব লাগিব। আপুনি এই যে মই যিসকলৰ কথা ক'লোঁ তেওঁলোকৰ গান আপুনি শুনিছে, বহুত গাড়ীটো শুনি থাকে বুলি কৈছে, মানে মই যদি আপোনাৰ এতিয়া মনতলৈ অহা যে কাৰ গান আপোনাৰ খুব বেছি ভাল লাগিছে, যদি এটা গানৰ কথা মই সুধোঁ, মোক গোটেইকেইটাই গান হৈছে। এতিয়া মই স্পেচিফিকেলি কোনোবা এজনৰ কথা কৈ দিলে জুনিয়ৰকেইটাই মোক বিৰাট ভাল পায়, সিহঁতে ক'ব যে সীমান্ত দাদা তুমি মোৰ কথাটো কিয় নক'লা, গতিকে মই গোটেইকেইজনে কথা কৈছোঁ। গতিকে এতিয়া স্পেচিফিকেলি নাম লৈ দিয়াৰ লগে লগে কি হ'ব, কাইলৈ মোক ক'ব যে অঁ নাম লৈ দিয়ালে মোৰ নামটোহে মনত পৰিলে, তইতো মোকো দাদা তুমিতো মোকো কোৱা সেইকাৰণে মোৰ ভাল লাগে বুলি। গতিকে আজি মই অলপ নাম দাদাও বিৰত থাকোঁ, কিন্তু মই গোটেইকেইজনকে কৈছোঁ বিৰাট ধুনীয়া মিউজিক কৰিছে। আৰু নৱপ্ৰজন্মৰ যি 4-5 মই বিশেষকৈ পাইছোঁ খুব টেলেণ্টেড ল'ৰা। কোন কোন মই ক'লোঁ আপোনাক, নাম ৰোৱাৰ পৰা মই বিৰত থাকিম আজি অকণমান, কেতিয়াবা অফ কেমেৰা হ'লেও আপোনাৰ পৰা। হয় হয়, শেষত মই সীমান্ত শেখৰ, ই মই ক'লোঁ যে এই দুৰ্দান্ত ভইচটো কিন্তু অসমৰ মানুহে বহুত দিন শুনা নাই, ষ্টেজত শুনা নাই। আপুনি আপোনাৰ এই যাত্ৰাত কিমান এতিয়ালৈকে গীত কণ্ঠদান কৰিলে? মই বহুত কম গান গাবলৈ সুযোগ পাইছোঁ, আচলতে বহুত গান মই গাবলৈ সুযোগ পোৱাই নাই। মোক যদি কেলকুলেট কৰে মই মোৰ জনপ্ৰিয় গান চাগে 20 আছে, আৰু মই সেই তেনেকুৱাই 40 গান গাইছোঁ, বহুত বেছি গান গোৱা নাই। গতিকে ইমানখিনি কম কাম কৰাতে যদি অসমৰ ৰাইজে যিটো মোক ইমান আশীৰ্বাদ আৰু মৰম দিছে, গতিকে সুযোগ পালে হয়তো আৰু গাম। সেই যে আপোনাৰ যে সেই 40 গান গালে, তাৰ মাজৰ পৰা আপোনাৰ ভাল লগা গান কোনটো, চবতকৈ বেছি যে শুনিলে শুনিবই মন যায়, আপোনাৰ নিজৰে ভাল লাগে যে এই গানটো সঁচাকৈ মই বহুত ভাল গালোঁ? সেইটো বৰ ডাঙৰ প্ৰশ্ন, মই নিজক কেনেকৈ ক'ম যে মই এইটো গান বিৰাট ভাল গালোঁ? সদায় মোৰ লাগি থাকে যে এই গানটো মই আৰু ভাল গাব পাৰিলোঁহেঁতেন, সদায় লাগে। মোৰ গানটো কৰাৰ পিছত এনেকুৱা লাগে যে আৰে মই কি গালোঁ, এতিয়া মই আৰু ভাল গাব পাৰিলোঁ। আৰু মোৰ এটা বস্তু অলপমান এটা কনফিউজন আছে, কোনোবাই যদি আহি পেলাই মোক কৈ দিয়ে গানটো বিৰাট ভাল লাগিছে বুলি, তো মই মনে মই ভাবি থাকোঁ যে গানটো ভাল লাগিছে বুলি কৈছে, ভালে গাইছোঁ নেকি? তেতিয়া আকৌ মই গৈ শুনো, শুনি পেলাই কওঁ ঠিকে আছে, অলপ পিছত যদি মই বেলেগকৈ শুনো আৰু মোৰ বেয়া লাগে। গতিকে এজ এ ছিংগাৰ মই গানটো গোৱাৰ পিছত মই আজিলৈকে কেতিয়াও নিজৰ গানকেইটা বিৰাট ভাল পোৱা নাই, বাট তাৰ মাজত উল্লেখনীয় কেইটামান গান খুব ভাল লিখিছে বুলি ক'ব পাৰোঁ মই, বা ভাল কম্প'জ কৰিছে। তাৰ ভিতৰত এটা গানটো আপুনি লৈ যোৱা একেবাৰে, মই একদম মোৰ মনৰ ভিতৰত বাজি থকা গানটো আপুনি এতিয়া ল'লে, এতিয়া অকণমান শুনিম এই গানটো। সেই গানটো অনুপ বৰা ডাঙৰীয়াই খুব ধুনীয়াকৈ লিখিছে আৰু মই যদি প্ৰথম আপোনাক ভালকৈ চিনি পাইছোঁ এই গীতটোৰ দ্বাৰা মই চিনি পাইছোঁ, গানটো বৰ ধুনীয়া। অকণমান লৈ যোৱা একেবাৰে থৈ দিয়া কাষৰতে আল ফুল মৰমেৰে কতো দুখ নোপোৱাকে দিলো মোৰ হিয়া তোমাক নজনাকে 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 লৈ যোৱাকে বাৰে। গাই থাকোঁতে আপোনাৰ চকু পানী ওলাই নে নাই? মোৰ চকু পানী বৰ কম ওলায়, মোৰ প্ৰব্লেমটো এইটো যে মোৰ অকণমান খংটো বেছি আৰু চকু পানীটো কম। এই গানটো শুনি মই বহুত কান্দিছোঁ, মাই প্লেজাৰ, মোৰ সঁচা কথাটো কৈ দিলে, আপুনি কান্দি দিলে গোটেইখিনি। এতিয়া আপুনি গাই থাকোঁতে মই একদম আৱেগিক হৈ গৈছোঁ, মাই প্লেজাৰ, মাই প্লেজাৰ। কথা বেছি নাপাতোঁ, সীমান্ত দা আছিলে, ব্যস্ততাৰ মাজতো অকণমান সময় উলিয়াই তেখেতৰ লগত কথা পাতিলোঁ। অৱশ্যে এইকেইদিন তেখেত ইমানেই ব্যস্ত যে মিডিয়াৰ আগত তেখেতৰ এনেধৰণে সাক্ষাৎকাৰ কৰাটো সময় উলিয়াবৰ কাৰণে তেখেতৰ কাৰণে টান। তাৰ মাজত তেখেতৰ মনৰ কিছু কথা আমি আপোনালোকক শুনোৱাৰ কাৰণে চেষ্টা কৰিলোঁ। আশা কৰিছোঁ অনুষ্ঠানটি চাই আপোনালোকে ভাল পালে।